পুনৰ এটি ফাগুনৰ কবিতাকে পঢ়িবলৈ লৈছোঁ। আপোনালোকে পাঠ কৰি যাওঁতেই উপভোগ কৰি যাব বিদ্যুৎ বিকাশ বৰুৱাদেৱৰ। ফাগুনক লৈ কবিতা এটা নিলিখিলে নহয়, কাৰণ ফাগুনেই দেখুৱালে মোক পৃথিৱীৰ ৰং। আৰু সেই ৰঙেৰে বিষাদৰ কলাবোৰ ঢাকি ঢাকি হাঁহি আছোঁ মই। ফাগুনে বিলাব জানে, ফাগুনে সলাব জানে, তৰাং হৃদয়টো খেপিয়াব জানে মুঠি মুঠি ৰং। ৰিক্ততাৰ ধূলিয়ৰি বাটত ঐনিতমৰ সুৰ এটা হৈ কনেঙৰ বুকুত সিঁচি দিব জানে এসাগৰ ভালপোৱা। পিছে ফাগুনৰো আছে কিছু বদনাম। চাদৰৰ আচল উৰুৱাই দুষ্টালি কৰাৰ অভ্যাস ফাগুনৰ। মনবোৰ তোলাৰ দৰে উৰুৱাই নিয়াৰ স্বভাৱ ফাগুনৰ। অকৰা কবিৰ সৈতে চুপতি মাৰি পিঞ্জৰাবদ্ধ মনবোৰ জুখি চোৱাৰ হেঁপাহ ফাগুনৰ। কিন্তু ফাগুন মানেইতো সপোনৰ এটি সুৰ, নিত্যৰতা পচোৱাৰ ৰুণজুন নপুৰ সৰাপাতৰ গুণ গুণ গান আৰু সৃষ্টিৰ কামনা মধুৰ। ফাগুন মানেই হ'ল জুইৰঙী আকাশ, ফাগুন মানেই হ'ল প্ৰেমৰ বতাহ, পলাশ মদাৰৰ গোন্ধহীন সুবাস আৰু আবেগৰ মূৰ্ত প্ৰকাশ। ফাগুন মানেই হ'ল আবিৰৰ আলিংগন, শূন্যতাৰ বুকুত পূৰ্ণতাৰ আহ্বান। সকলো হেৰুৱাইও হাঁহিব জানে বাবেই লঠং আদালতো ফুলি উঠে ফাগুন, আৰু সেয়ে ফাগুন মোৰ অতিকে আপোন। বৰ ধুনীয়াকৈ লিখিলে কবিতাটি, ইমান ভাল লাগিল নহয়, মোৰে মানে সোমাই গৈছোঁ কবিতাটিৰ মাজত। আৰু আমি জানো ফাগুন কেনেকুৱা, আৰু গোটেই কথাখিনি তেওঁ ইয়াতে কবিগৰাকীয়ে সোমোৱাই পেলাইছে। ফাগুনৰ ভাল লগাখিনি, ফাগুনৰ বেয়া লগাখিনি, বা ফাগুনে কি কি কৰে, এই গোটেই কথাখিনি আমি কবিতাটিত মানে গম পালোঁ, আৰু আমি সকলোৱে নিশ্চয় উপভোগ কৰিলোঁ। পুনৰ কবিজনলৈ মোৰ হিয়া ভৰা শ্ৰদ্ধা আৰু আন্তৰিকতা জ্ঞাপন কৰিলোঁ।